প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা পনীৰ টিক্কাৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। অকণমান আমাক বেচন লাগিব। ইয়া মই ডাঙৰ চামুচেৰে 2 চামুচ বেচন লৈছোঁ আৰু প্ৰথমতে বেচনখিনি শুকানে এনেদৰে ভাজি ল'ম, ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হোৱালৈকে। বেচন ভাজোঁতে গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব, নহ'লে বেচনখিনি সোনকালে জ্বলি যাব। এতিয়া কম জুইতে মই এনেদৰে কেইমিনিটমানৰ কাৰণে ভাজি ল'ম লৰাই লৰাই। এয়া মোৰ বেচনখিনি ভালদৰে ভজা হৈ গ'ল। দেখিছে ৰংটো সলনি হৈ পৰিছে আৰু খুব ধুনীয়া গোন্ধ এটা ওলায়। এতিয়া মই বেচনখিনি নমাই ৰাখিম। আনফালে এটা ডাঙৰ বাটিত আধা কাপ দৈ লৈছোঁ। দৈখিনি প্লেইন দৈ ব্যৱহাৰ কৰিছোঁ আৰু অলপ ডাঠ দৈ ব্যৱহাৰ কৰিব, তেতিয়া বেছি ভাল হয়। লগতে যিখিনি বেচন ভাজি লৈছিলোঁ সেই বেচনখিনিও যোগ কৰি দিছোঁ। এতিয়া ইয়াতে গুড়ি মছলা অলপ যোগ কৰিম। মছলাৰ ভিতৰত প্ৰথমে মই ইয়াত দিছোঁ জলকীয়া গুড়ি। জলকীয়া গুড়িটো আপোনালোকে নিজৰ জোখত দি ল'ব। তাৰপিছতে দিছোঁ আধা চামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি, অকণমান গৰম মছলাও দি দিছোঁ আৰু লগতে জোখমতে হালধি, সোৱাদ অনুসৰি নিমখ দি ল'ব। এতিয়া হুইক্স নাইবা চামুচৰ সহায়েৰে গোটেইখিনি ভালদৰে ফেটি ল'ব। তেতিয়া বেচন, দৈ, মছলা গোটেইখিনি ভালদৰে মিলি যাব। এনেকৈ কেইছেকেণ্ডমানৰ কাৰণে ফেটি ল'ব। ডাঙৰ চামুচেৰে এচামুচ কেঁচা মিঠাতেল দিছোঁ, তেতিয়া ইয়াৰ গোন্ধটো খুব ভাল লাগে আৰু গোটেইখিনি ভালদৰে মিলাই লৈছোঁ। এয়া মোৰ মছলাৰ পেষ্টটো ভালদৰে ফেটি লোৱা হৈ গ'ল। এনেকুৱা ধৰণৰ স্মুথ হ'ব লাগে। এতিয়া ইয়াতে যোগ কৰিম কেপচিকাম আৰু পিঁয়াজ। মন কৰিছে কেপচিকাম আৰু পিঁয়াজখিনি একেটা জোখতে মই কাটি লৈছোঁ। এনেধৰণে কাটি ল'ব অলপ ডাঙৰ ডাঙৰকৈ। আৰু এতিয়া ইয়াতে দি দিছোঁ, লগতে দিছোঁ ডাঙৰ চামুচেৰে এচামুচ আদা নহৰু পেষ্ট। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ। এতিয়া ইয়াতে পনীৰখিনি যোগ কৰিম আৰু পনীৰখিনি দেখিছে মই এটা চাইজত কাটি লৈছোঁ, অকণমান ডাঙৰ ডাঙৰ টুকুৰাত। এনেধৰণে কাটি ল'ব আৰু গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ব। চামুচেৰে মিলাব নাইবা হাতেৰে খুব আলসুৱাকৈ এই ধৰণে মিলাই ল'ব, যিহেতু পনীৰখিনি বহুত ছফ্ট থাকে। বেছি জোৰেৰে মিলালে ভাগি যাব পাৰে। একেবাৰে শেষত মই অকণমান নেমু ৰসো যোগ কৰি দিছোঁ, ইয়াৰ ডাঙৰ চামুচেৰে এচামুচ, আৰু গোটেইখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া পনীৰখিনি প্ৰায় আধা ঘণ্টা বা এঘণ্টামানৰ কাৰণে ঢাকি থৈ দিব, বা তাতকৈ বেছি সময়ো আপোনালোকে থ'ব পাৰে। তাৰপিছতে বনাব, তেতিয়া বেছি ভাল হয়। এয়া মই পনীৰখিনি আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি থৈছিলোঁ আৰু এতিয়া পনীৰ টিক্কাখিনি ৰেডি কৰি ল'ম। তাৰ কাৰণে আমাক এনেকুৱা ধৰণৰ উডেন ষ্ট্ৰ লাগিব আৰু এই ষ্ট্ৰখিনি যিকোনো গ্ৰ'চাৰী দোকানতে কিনিবলৈ পোৱা যায়। এতিয়া ভিডিঅ'ত দেখুওৱাৰ দৰে ষ্টিকডালত কেপচিকাম, পিঁয়াজ, পনীৰ পিচখিনি এনেদৰে খুচি পেলাই ভৰাই যাব আৰু এনেদৰে মই গোটেইকেইডাল ৰেডি কৰি ল'ম। এয়া মই প্ৰথমতে 4ডাল বনাই ল'লোঁ আৰু এতিয়া ঘৰুৱা ষ্টাইলত কেনেকৈ পনীৰ টিক্কা বনাব পাৰি ৰেষ্টুৰেণ্টৰ দৰে তাকে আপোনালোকক দেখুৱাইছোঁ। তাৰ কাৰণে এখন ননষ্টিকৰ টাৱা লৈছোঁ আৰু টাৱাখনত অকণমান ৰিফাইন তেল দি লৈছোঁ। বহুত বেছি দিব নালাগে তেল, 2-3 চামুচমান দিলেই হ'ব। তাৰপিছতে এনেদৰে স্প্ৰেড কৰি ল'ব আৰু এতিয়া তেলখিনি অলপ গৰম হোৱাত ইয়াতে ষ্টিককেইডাল এনেদৰে দি লৈছোঁ। যেইডাল ধৰে সেইডাল দি ল'ব আৰু এতিয়া গেছৰ ফ্লেমটো ল' মিডিয়াম কৰি ৰাখিব। ল' মিডিয়াম ফ্লেমতে অলপ ৰঙচুৱা হোৱালৈকে আমি সেকি ল'ম। মাজে মাজে এনেকৈ ঘূৰাই থাকিব, তেতিয়াহে চাৰিওফালৰ পৰা ধুনীয়াকৈ সিজিব, লগতে ধুনীয়া কালাৰ এটাও আহিব। এয়া মোৰ ভালকৈ সেকি লোৱা হৈ গ'ল। দেখিছে খুব ধুনীয়া কালাৰ এটা আহিছে আৰু কেপচিকাম, পিঁয়াজ এইখিনি অকণমান কেঁচা কেঁচা হৈ থাকিলেহে খাই ভাল লাগে। এতিয়া মই নমাই ৰাখিছোঁ। ঠিক একেদৰে বাকীখিনিও মই সেকি ল'ম। এয়া আপোনালোকে দেখিলেই ঘৰতে পনীৰ টিক্কা বনাবলৈ কিমান সহজ। একেবাৰে কম সময়তে হৈ যায় আৰু খাবলৈও বহুত ধুনীয়া হয়। গৰমে গৰমে যিকোনো গ্ৰীণ চাটনি নাইবা
চচৰ সৈতে পৰিৱেশন কৰিব পাৰে। আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।